মানকাছাৰ মহাবিদ্যালয় অসম ছাত্র পৰিষদৰ দখলত মহাবিদ্যালয়খনৰ মুঠ 12খন পদৰ 12খনই দখল কৰিবলৈ সক্ষম হয় অসম ছাত্র পৰিষদৰ সমৰ্থিত প্ৰাৰ্থীৰ দক্ষিণ হালমৰা মানকাছাৰ জিলাৰ মানকাছাৰ মহাবিদ্যালয় ছাত্র একতা সভাৰ আজি পুৱাৰে পৰা আৰম্ভ হয় 2024-2025 বৰ্ষৰ সাধাৰণ নিৰ্বাচন মহাবিদ্যালয়ৰ মুঠ 12টা পদৰ বাবে 22 গৰাকী প্ৰাৰ্থীয়ে সাধাৰণ নিৰ্বাচনত অংশগ্ৰহণ কৰে মুঠ ছাত্র-ছাত্রীৰ সংখ্যা 1377 গৰাকী ইয়াৰে আজি ছাত্র একতা সভাৰ নিৰ্বাচনত 960 জন ছাত্র-ছাত্রীয়ে নিজ নিজ মন পচন্দৰ প্ৰাৰ্থীক ভোটদান সাব্যস্ত কৰে ছাত্র সংগঠন ক্ৰমে ইউডিএফ এছএফ আৰু অসম ছাত্র পৰিষদৰ গোটৰ মাজত ভোটযুদ্ধ অনুষ্ঠিত হয় এ আই ইউডিএফ দলৰ ছাত্র সংগঠন ইউডিএছএফৰ পৰা সভাপতি পদত ৰাণীজ ইছলামৰ নেতৃত্বত 12জনীয়া আৰু অসম গণ পৰিষদ দলৰ ভাতৃ ছাত্র সংগঠন অসম ছাত্র পৰিষদৰ পৰা সভাপতি পদত ফৰিদুল ইছলামৰ নেতৃত্বত 12জনীয়া দলে ভোটযুদ্ধত অৱতীৰ্ণ হয় আবেলিৰে পৰা মহাবিদ্যালয় চৌহদত কটকটীয়া নিৰাপত্তাৰ মাজত ভোট গণনা অনুষ্ঠিত হয় ভোট গণনাৰ অন্তত অসম ছাত্র পৰিষদৰ সকলো প্ৰাৰ্থীয়ে জয়যুক্ত হয় মুখ ঠেকেচা খাব লগাত পৰিল এ আই ডি এফৰ ভাতৃ সংগঠন ইউডিএছএফে ভোট গণনাৰ অন্তত ছাত্র পৰিষদৰ সকলো বিজয়ী হোৱা প্ৰাৰ্থীসকল ক্ৰমে সভাপতি পদত প্ৰাৰ্থী ফৰিদুল ইছলাম উপসভাপতি ছালমা খাতুন সাধাৰণ সম্পাদক পদত তাৰিফ হুছেইন সহ সম্পাদক পদত নাজমুল হুছেইন তৰ্ক আৰু আলোচনী সম্পাদক পদত ৰিকি পাল আলোচনী সম্পাদক পদত শাহিন আহমেদ সাংস্কৃতিক সম্পাদক পদত মিছ বিউটি খাতুন বৰ্হী ক্ৰীড়া সম্পাদক পদত ইয়াছিৰ আহমেদকে ধৰি কেইবাজনো উত্তীৰ্ণ হৈছে অসম ছাত্র পৰিষদৰ পৰা জয়লাভ কৰাৰ পিছত বিজয়ী ছাত্ৰ-ছাত্ৰীসকলক লৈ সমৰ্থকসকলে আতচবাজি ফুটোৱাৰ লগতে নাচি বাগি বিজয় উল্লাস কৰা পৰিলক্ষিত হয় কি নাম আপনার নাম তো কি পরিচয় তো দিব মোর নাম তারিফ হোসেন মই মানকাস মহাবিদ্যালয় স্নাতক মহলার প্রথম সম্মানিত একজন ছাত্র কেনে কোয়া লাগিছে দিয়া মই বড় আনন্দ লাগি আছে ভাল লাগি আছে মোর আমার পারভেজ ভাই আর জাভেদ ইসলাম স্যার বহুত সহায় করেছে সহযোগিতা করেছে আমি আমার কেবল ছাত্র মানকাস মহাবিদ্যালয় ছাত্র ছাত্রীয়ে নহয় আমার বাহিরত এই সিপি সংগঠনে আমাক বহুত সহায় করেছে সহযোগিতা করেছে আর এই সিপির ওয়ার্কারে আমাক বহুত সহায় করেছে এই জড়িত হওয়ার তেওঁলোককে মই ধন্যবাদ জানাইছো পোনপ্ৰথমে মই মানকাছৰ মহাবিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতে যোগ্য ব্যক্তিক ভোট দিছে তেখেতে আমাৰ 12টা কেণ্ডিডেট কণ্টেষ্ট কৰিছে 12টাই জিকাইছে মই ধন্যবাদ জনাওঁ মানকাছৰ মহাবিদ্যালয়ৰ সমূহ ছাত্ৰ ছাত্ৰীক তেখেতে যি আশা ভৰসা আমি এবছৰৰ ভিতৰত পূৰণ কৰাৰ আমি চেষ্টা কৰিম আৰু এই জয় কেৱল আমাৰ জয় নহয় ছাত্ৰ পৰিষদৰ জয় নহয় এই জয় অসম গণ পৰিষদৰ জয় এই জয় মানকাছৰ মহাবিদ্যালয়ৰ জয় আৰু এই জয় আমাৰ জাভেদ ইছলাম চাহাবৰ জয় হয় কি ক'ব কিমান কিমান ভোটৰ ব্যৱধানত আপোনালোকে জিকিলে আৰু আপোনালোকৰ প্ৰতিদ্বন্দ্বী কোন আছিলে প্ৰতিদ্বন্দ্বী আছিল ইউ ডি এছ এফ তেখেতে আমাৰ যোৱাবাৰ যিটো ইলেকশ্যন হৈ গ'ল মানকাছৰ মহাবিদ্যালয়ত
জিকার পিছত মানকাসর মহাবিদ্যালয় এবছর কোনো ডেভেলপমেন্ট নাই, সেই কারণে এইবার 2024-25 বর্ষ ছাত্র ছাত্রী হবা সাধারণ নির্বাচন ছাত্র ছাত্রী দেখাই দিছে ছাত্র ছাত্রীর ভরসা ছাত্র পরীক্ষা আর বাকি একর নাই। ছাত্রর আমি জড়িত থাকো, ছাত্র সমস্যার জড়িত থাকো, আমার কাম ছাত্র ছাত্রী কেন সর্বাঙ্গীন উন্নয়ন হবে সেটাই আমার কাম। মানকাসৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট, অসম টুডে।